শাসকীয় দলসমূহ তহঁতে নাজান জানুয়ারী মাহত রাম মন্দির ফেব্রুয়ারি মাহত বহু বিতর্কিত কাম সিটিজেন এমেন্ডমেন্ট অ্যাক্ট দেশ জুড়ি বলবৎ হবলে গৈ আছে কা হয় আপুনি ঠিকই শুনিছে অহা জানুয়ারী মাহত মুকলি হব অযোধ্যার রাম মন্দির আর তার পিছে পিছে অর্থাৎ ফেব্রুয়ারি মাহত কা বলবৎ করে 2024 সনের নির্বাচনের বাবে অভিযান চলাব বিজেপি তার বাবে সাজু হয়েছে বিজেপি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে ইতিমধ্যে সময় নিরূপণ করেছে কা বলবৎ করার আর কেন্দ্রীয় গৃহমন্ত্রীগুলিয়ে কা বলবৎ করার সময় নিরূপণ করার লগেলগে এতিয়া তৎপরতারে এই কথা কোয়া হয়েছে যে অহা 22 জানুয়ারিত জানুয়ারি মাহর 22 তারিখে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে মুকলি করব অযোধ্যার রাম মন্দির রাম মন্দির তীর্থক্ষেত্র ন্যাসর মন্দির নির্মাণ কমিটিয়ে ইতিমধ্যে এই কথা উল্লেখ করেছে যে 22 জানুয়ারিত রাম মন্দির মুকলি করব দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আর এই রাম মন্দির মুকলি করার পিছতেই ফেব্রুয়ারি মাহত বহু বিতর্কিত কা বলবৎ করা হব দেশজুড়ি উল্লেখযোগ্য যে 24 নির্বাচনের পূর্বে দেশের রাজনৈতিক বিশ্লেষকসকলে দাবি করেছিল যে রাম মন্দির দর্শনার্থীর বাবে মুকলি করা হব আর সেই দাবিয়েই সত্য প্রমাণিত হবলৈ গৈ আছে 22 জানুয়ারির দিনটি চূড়ান্ত করা হয়েছে মোদীয়ে উদ্বোধন করব অযোধ্যার রাম মন্দির আর তার অসম তথা দেশের বিভিন্ন রাজ্যের ক্ষেত্র অতি প্রাসঙ্গিক হয়ে পড়েছে এই কা বলবৎ করা প্রসঙ্গ হয় 2019 সনের 11 ডিসেম্বরত বহু বিতর্কিত কা বিধেয়ক উত্থাপন করা হয়েছে বহু প্রতিবাদ হিংসার জুই জ্বলিছিল অসমত তার মাজতো এই বিধেয়ক উত্থাপন করা হয়েছিল সদনত গৃহীত হয়েছিল এই বিধেয়ক তার পিছদিনাই অর্থাৎ 2019 সনের 12 ডিসেম্বরত রাষ্ট্রপতির স্বাক্ষর লাভ করার লগেলগে আইনত পরিণত হয়েছিল বহু বিতর্কিত নাগরিকত্ব সংশোধনী বিধেয়কখন আজি প্রায় 4 বছর সম্পূর্ণ হল আইনত পরিণত হওয়া এই বিতর্কিত বিধেয়কখন কিন্তু আজি 4 বছর পর্যন্ত মোদী সরকারে দেশজুড়ি বলবৎ করবলৈ এই মুহূর্তলৈকে সুযোগ বিচারি আছে যদিও বলবৎ করিব পৰা নাই এই 4 বছর কিহর কারণে প্রয়োজন হল মোদী সরকারত কা দেশত বলবৎ করবলৈ আর যার বাবে দেশের রাজনৈতিক বিশ্লেষকসকলে ইয়াকো কব বিচাৰিছে যে কেন্দ্রীয় সরকারের এতিয়া ডিঙির কাইটত পরিণত হয়েছে নাকি কা ডিঙির পৰা কা উলিয়াই দিব পৰা নাই আর সুমায়ও দিব পৰা নাই এই বিতর্কিত আইনখন কিহর কারণে কি সমীকরণ ইয়াত জড়িত হয়ে আছে কি সমীকরণের বাবে বহুবার সময় লৈও কা বলবৎ করিব পৰা নাই কেন্দ্রীয় সরকারে মোদী সরকারে এই মুহূর্তত কিছু তথ্য এই মুহূর্তত মই আপোনালোকক জনাবলৈ চেষ্টা করিম এই কা বলবৎ হওয়ার লগেলগে সমগ্র দেশজুড়ি বিশেষ কেইখনমান বিশেষ রাজ্যত ইয়ার কেনেকুৱা ধৰণৰ প্রভাব পৰিব পাৰে যদিহে কা বলবৎ করা হয় তেতিয়া হলে মোদী সরকারে ভিত্তি হেরুৱাব নেকি জনতার রোষত পৰিব নেকি এনেকুৱা ধৰণৰ চিন্তা চর্চা চলি আছে কত লাভান্বিত হব মোদী সরকার কত লোকসানের সম্মুখীন হব মোদী সরকার তারে সমীকরণত এতিয়া ব্যস্ত হয়ে আছে আর সকলো চালি জারি চাই লোকসভা নির্বাচনের পূর্বে এই কা বলবৎ করার বাবে ইতিমধ্যে সময় নিরূপণ করেছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে অহা 24 লোকসভা নির্বাচনের পূর্বে 5 রাজ্যের বিধানসভা নির্বাচন এই 5 রাজ্য হল ক্রমে মধ্যপ্রদেশ ছত্তিশগড় রাজস্থান তেলেঙ্গানা আর মিজোরাম এই 5 রাজ্যের বিধানসভা নির্বাচন অনুষ্ঠিত হওয়ার পিছতে সমগ্র দেশজুড়ি কা বলবৎ করা হব অর্থাৎ 24 নির্বাচনের পূর্বে কা বলবৎ করে সাধারণ নির্বাচনের বাবে অভিযান চলাব বিজেপিয়ে দুটা সমীকরণ এই মুহূর্তত করা হয়েছে এটা হয়েছে অযোধ্যার রাম মন্দির আর আনটো হয়েছে কা যদি আমি অসমের প্রসঙ্গলৈ আহো অসমত যদি কা বলবৎ করা হয় কেনেকুৱা ধৰণৰ সমস্যা বা কেনেকুৱা ধৰণৰ পরিস্থিতির সন্মুখীন হব পাৰে মোদী সরকার কারণ যদি কা অসমত বলবৎ করা হয় তেতিয়া হলে হিন্দু শরণার্থীসকলেও নাগরিকত্ব লাভ করিব
এই যে কার বিধি আছিল এই বিধি অনুসৰি 2014 চনৰ 31 ডিসেম্বৰ পৰ্যন্ত ছটা ধৰ্মৰ বিশেষকৈ ছটা ধৰ্মৰ লোকে নাগৰিকত্ব লাভ কৰিব বুলি কোৱা হৈছে 1971 চনৰ 24 মাৰ্চ অসমত ভিত্তিবৰ্ষ নাগৰিকত্ব সংশোধনী আইনৰ আৰু সেই ভিত্তিবৰ্ষৰ পিছত যদি কোনো এজন লোক প্ৰব্ৰজন ঘটে তাক অবৈধ নাগৰিক বুলি বিবেচনা কৰা হয় আৰু সেই নাগৰিকসকলে বিশেষকৈ হিন্দু শৰণাৰ্থীসকলেও এতিয়া নাগৰিকত্ব লাভ কৰিব অসমত যি অসমৰ খিলঞ্জীয়া লোকসকলে ইয়াৰ দুৰ্ঘোৰ প্ৰতিবাদ কৰি আহিছে বিগত সময়ছোৱাৰ পৰা গতিকে তেনেস্থলত যদি কা বলবৎ কৰা হয় তেতিয়াহ'লে মোদী চৰকাৰ অসমত কিছু ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব পাৰে নেকি এই সমস্যা আংশিক সমস্যা হ'ব নে ব্যাপক ৰূপত হ'ব সেয়া অৱশ্যে পৰৱৰ্তী সময়তহে জানিব পৰা যাব অসম চুক্তি অনুসৰি 1971 চনৰ পিছত 1971 চনৰ 25 মাৰ্চৰ পিছত অহা কোনো এজন লোকেই অবৈধ নাগৰিক বুলি গণ্য কৰা হয় তেনেস্থলত হিন্দু শৰণাৰ্থীসকলেও নাগৰিকত্ব লাভ কৰিব যদিহে এই আইন অসমত বলবৎ কৰা হয় গতিকে ইয়াত খিলঞ্জীয়া অসমীয়াই দুৰ্ঘোৰ আপত্তি দৰ্শাই আহিছে গতিকে কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হয় সেয়া অৱশ্যে সময়তহে লক্ষণীয় হ'ব যদি আমি পশ্চিমবংগলৈ যাওঁ পশ্চিমবংগৰ ৰাজনীতিৰ কথালৈ আহোঁ পশ্চিমবংগৰ ৰাজনীতিত অৱশ্যে কা বলবদ্ধ হ'লে মোদী চৰকাৰ লাভান্বিত হ'ব পাৰে ৰাজনৈতিক বিশ্লেষকসকলে এই কথা উল্লেখ কৰিছে কাৰণ 2019 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে এই কা বলবদ্ধ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিয়েই বিশেষকৈ মতুৱা সম্প্ৰদায়ৰ লোকসকলৰ ভোট আদায় কৰিবলৈ সক্ষম হৈছিল মোদী চৰকাৰে বাংলাদেশৰ পৰা অহা এই মতুৱা সম্প্ৰদায়ৰ লোকসকলে আজি পৰ্যন্ত নাগৰিকত্ব লাভ কৰা নাই ওলমি ৰৈছে তেওঁলোকৰ নাগৰিকত্ব প্ৰসংগ এই নাগৰিকত্ব সংশোধনী আইন বলবৎ নকৰাক লৈ কাৰণ 4 বছৰ ধৰি মোদী চৰকাৰে বলবৎ কৰিব পৰা নাই এবাৰৰ পিছত আনবাৰ মুঠৰ ওপৰত 7 বাৰকৈ সময় বিচৰা হৈছে সচিবালয়ৰ পৰা কেন্দ্ৰীয় সচিবালয়ৰ পৰা গৃহ মন্ত্ৰণালয়ে 7 বাৰকৈ সময় বিচাৰিছে যদিও এই আইন বলবৎ কৰিব পৰা নাই শেহতীয়াকৈ অমিত শ্বাহে পুনৰ সময় বিচাৰিছে আৰু এই সময় অনুসৰি এতিয়া কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ অধীনতে এই বিধি জাৰি কৰা হ'ব নাগৰিকত্ব সংশোধনী আইনৰ আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ অধীনতে এই নাগৰিকত্ব সংশোধনী আইনৰ বিধি জাৰি কৰা হ'ব আৰু সমান্তৰালকৈ ইয়াৰ দায়িত্ব গ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু যদিহে 2024 চনৰ পূৰ্বেই পশ্চিমবংগত কা বলবৎ কৰিব পৰা যায় তেতিয়াহ'লে ব্যাপকভাৱে লাভান্বিত হ'ব বিজেপি এইকাৰণে কাৰণ লক্ষাধিক হিন্দু শৰণাৰ্থী আছে বিশেষকৈ মতুৱা সম্প্ৰদায়ৰ লোক আছে যিয়ে এতিয়াও নাগৰিকত্ব লাভ কৰা নাই গতিকে তেওঁলোকৰ যদি নাগৰিকত্ব প্ৰদান কৰা হয় তেতিয়াহ'লে ব্যাপকভাৱে লাভান্বিত হ'ব মোদী চৰকাৰ কাৰণ পশ্চিমবংগৰ বহুকেইটা বিধানসভা সমষ্টি আৰু লোকসভা সমষ্টিত এই মতুৱা সম্প্ৰদায়ৰ লোকসকলে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পাৰে গতিকে তেনেস্থলত সেই সমীকৰণ হাতত লৈ বা সেই অংক কৰিয়েই এতিয়া কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় মোদী চৰকাৰ আগবাঢ়িছে দেশত কা বলবৎ কৰিবলৈ অৱশ্যে দেশৰ বিভিন্ন প্ৰান্তত কাৰ কোনো প্ৰভাৱ নাই বিশেষকৈ বহু ৰাজ্যত কাৰ কোনো প্ৰভাৱেই নাই অসম আৰু পশ্চিমবংগৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ এটা সমীকৰণ আছে গতিকে দুটা বিপৰীতমুখী স্থিতিত বিগত 4 বছৰ ধৰি এই আইন বলবৎ কৰা নাছিল কেন্দ্ৰীয় চৰকাৰে আৰু এতিয়া সন্তৰ্পণে আগবাঢ়িছে কা বলবৎ কৰিবলৈ ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে জানুৱাৰী মাহত অযোধ্যাৰ ৰাম মন্দিৰ মুকলি কৰি এটা ধৰ্মীয় আৱেগ সৃষ্টি কৰি 24ৰ বৈতৰণী পাৰ কৰাৰ বাবে এই মুহূৰ্তত পৰিকল্পনা গ্ৰহণ কৰিছে মোদী চৰকাৰে যি কথা ৰাজনৈতিক বিশ্লেষকসকলে উল্লেখ কৰি আহিছে দেশত কাৰণ এই অযোধ্যাৰ ৰাম মন্দিৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতিৰেই বিজেপিৰ দেশৰ ৰাজনীতিত উত্থান ঘটা পৰিলক্ষিত হৈছে বিবনমান অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি কৰিয়ে এই দলটোৱে 3 বাৰকৈ কেন্দ্ৰত শাসন গঠন কৰিছে গতিকে তেনেস্থলত মোদী চৰকাৰৰ কাৰ্যকালতে শিলান্যাস কৰা হৈছিল অযোধ্যাৰ বিবদমান ভূমি আদালতৰ জৰিয়তে হিন্দুৰ পক্ষ লৈ আহিছিল আৰু তাতেই 2020 চনত কোভিডকালীন সময়ত নৰেন্দ্ৰ মোদীৰ কাৰ্যকালত নৰেন্দ্ৰ মোদীয়ে আধাৰশিলা স্থাপন কৰিছিল আৰু মোদীৰ কাৰ্যকালতে ৰাম মন্দিৰ সম্পূৰ্ণ হৈ উঠিল আৰু নৰেন্দ্ৰ মোদীয়ে অহা 22 জানুৱাৰীত মুকলি কৰিব ৰাম মন্দিৰ গতিকে এটা ধৰ্মীয় আৱেগ যিহেতু উঠলি উঠিব হিন্দু ধৰ্মৰ লোকসকলৰ মাজত হিন্দু ভোটাৰসকলৰ মাজত আৰু এই ধৰ্মীয় আৱেগ যি উঠলি উঠা আৱেগ যাতে ধৰি ৰাখিব পৰা যায় নিৰ্বাচনৰ শেষ পৰ্যায়লৈকে তাৰ পৰিকল্পনা গ্ৰহণ কৰিছে আৰু মুঠৰ ওপৰত দেশৰ ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰিছে যে নিৰ্বাচনী বৈতৰণী পাৰ কৰাৰ বাবে অযোধ্যাৰ ৰাম মন্দিৰক এক ঢাল বা অস্ত্ৰ হিচাপে লৈছে মোদী চৰকাৰে আৰু যাৰ বাবে যুদ্ধকালীন গতিৰে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠিছে ইতিমধ্যেই
আৰু প্ৰায় কিছু অংশ কাম বাকী আছে। তিনি মহলীয়া যি ৰাম মন্দিৰ, ইয়াৰে তলৰ মহলাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে, ওপৰ মাজৰ মহলাৰো কাম সম্পূৰ্ণ হওঁ হওঁ। প্ৰায় 3000 শ্ৰমিকে দিনে নিশাই একাকাৰ কৰি ৰাম মন্দিৰ সম্পূৰ্ণ কৰি তোলাৰ চেষ্টা অব্যাহত ৰাখিছে। অহা 14 জানুৱাৰী মকৰ সংক্ৰান্তিৰ দিনটোত ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব ৰাম মন্দিৰত, আৰু 22 জানুৱাৰীত এটা ঐতিহাসিক দিনত, এটা ঐতিহাসিক মুহূৰ্তত নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব ৰাম মন্দিৰ। আৰু ইয়াকে লৈ এতিয়া দেশৰ ৰাজনীতি, ধৰ্মীয় কাৰ্যকলাপৰ সৈতে যে দেশৰ ৰাজনীতি অংগাংগীভাৱে জড়িত হৈ আছে, সেই কথা কিন্তু এই ধৰণৰ এতিয়া পৰিস্থিতিয়ে তাকেই প্ৰমাণ কৰিছে। লক্ষণীয় হ'ব এনেকুৱা ধৰণৰ পৰিকল্পনা, এনেকুৱা ধৰণৰ সমীকৰণেৰে কেনেদৰে মোদী চৰকাৰে নিৰ্বাচনত অৱতীৰ্ণ হয়।